আপোনাৰ সন্তানটিক মেডিকেল অথবা ইঞ্জিনিয়াৰিং পঢ়ুৱাম বুলি ভাবিছে নেকি? এতিয়া নগাঁওতে উপলব্ধ ৰাষ্ট্ৰীয় পৰ্যায়ৰ অভিজ্ঞ প্ৰশিক্ষক এক্সেল এডুকেশ্যন ছাৰ্ভিচে আগবঢ়াইছে নীট আৰু জেই মেইনছৰ বাবে আকৰ্ষণীয় পাঠ্যক্ৰম 60 days advanced coaching for HSLC appearing students 2 years integrated coaching for HSLC pass students 45 days crash course and 1 year target course for NEET and JEE mains Crash course NEET starts from 13 March advanced coaching for HSLC appearing students starts from 27 March শীঘ্ৰে যোগাযোগ কৰক আসনৰ সংখ্যা সীমিত অধিক তথ্যৰ বাবে যোগাযোগ কৰক এই নম্বৰত